তেতিয়া মানে কেকেৰে মানে কয় ও গুলি ফুটাব বিএছএফে আৰু হেৰি কৰিব অসম পুলিচে মোৰ ওচৰত বহিয়ে থাকিব নালাগে কিয় বহি আছা মই একদম ভাল নাপাওঁ দেই এইবিলাক কথা এইবিলাক অংক মোৰ লগত নচলিব আঁতৰি যোৱা কিন্তু নমস্কার পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক ফাষ্ট পজিটিভ উচ্চমী চেনেলৰ অন্য এটা ভিডিঅ'লৈ আৰু আমি আগবাঢ়িছো তৰামাই অৰ্থাৎ সীমা বৰুৱাৰ লাভ ষ্টৰী এণ্ডলৈ লাভ ষ্টৰী বুলিনো কি আৰু 2008 চনত নাটকৰ সূত্ৰে মই মোৰ মানুহজনক লগ পাইছিলোঁ 2008 চনত আমি মই এটা ৱৰ্কশ্বপ কৰিবলৈ গৈছিলোঁ তেতিয়া মই নাটকৰ জগতত একদম নতুন প্ৰথমতে মই ৱৰ্কশ্বপৰ খবৰ এটা পালোঁ মৃণাল দাই খবৰ দিছিলে হাটবৰ নাট্য সমাজত ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ে 45 দিনীয়া ৱৰ্কশ্বপ এটা অৰ্গেনাইজ কৰিছিলে তাত সেইটো সময়ত আকৌ অসমৰ বহুত ল'ৰা ছোৱালী আহে আৰু এতিয়া আমি নগাঁৱৰ পৰা গৈছিলোঁ আমাৰ এওঁ গোলাঘাটৰ পৰা আহিছিলে আৰু তেনেকৈ বহুত বহুত ডিষ্ট্ৰিক্টৰ পৰা আহিছে তেনেকৈ 45 দিন লগ পোৱা তাৰপিছতে ভাল আচলতে বন্ধু আছিলোঁ আমি বন্ধুৰ পৰা লাহে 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 সেই সম্পৰ্কটো থাকি গ'লগৈ এটা সময়ত বিয়াৰ প্ৰস্তাৱ দিয়া দি হ'ল তাৰপিছত আৰু 2015 চনত আমি বিয়া হৈছোঁ এটা দীঘলীয়া যাত্ৰা প্ৰস্তাৱটো অৱশ্যে তেওঁৰ ফালৰ পৰা আহিব মনো কিয় দিম বাৰু ছোৱালীজনীৰ মনত মনৰ ভিতৰত কথাটো থাকিলে সেইটোতো নকয় ন ছোৱালীজনীয়ে ক'বও নালাগে সেইটো তোমাক তোমাৰ তুমি যদি কাৰোবাক ভাল পোৱা তুমি আগতে ক'বা তোমাক কেলৈ ছোৱালীজনীয়ে আগতে ক'ব হয়নে নহয় কেনেকৈ কৈছিলে বুলি নাই আৰু মানে ওলাই যায় নহয় ভাল পোৱাটো ওলাই যায় আৰু ক'বই নালাগে কিছুমান কথা কয় নহয় ভাল পোৱাটো প্ৰকাশ কৰা নাযায় বুলি ভাল পোৱা হৈ মানে হৈ যায় নিজে নিজে প্ৰকাশ হৈ যায় ভাল পোৱাটো তেনেকৈ তেনেকৈ আৰু কেতিয়ানো কেতিয়া প্ৰকাশ হৈছিলে কেতিয়া কৈছিলে মনতেই নাই দেখোন আমাৰ এওঁৰ নাম হৈছে সঞ্জীৱ বুঢ়াগোহাঁই তেওঁ এক্টিঙৰ লগতে জড়িত এইখন জগতৰ লগতে জড়িত তেওঁ এতিয়া বৰ্তমান জাগৃত মহাবিদ্যালয়ৰ অভিনয় বিভাগৰ মুৰব্বী অধ্যাপক হিচাপে কাম কৰি আছে প্ৰথম প্ৰেম বুলি তেনেকুৱা নাই কলেজ চলেজতো এইটো অকণমান ক্ৰাছ কিছুমান থাকে মানে মই খুব ফ্ৰেণ্ডলি আছিলোঁ কলেজৰ সময়ত কোনোবাই কিবা প্ৰস্তাৱ দিছিলোঁ মই তেনেকৈ হ'ব দিয়া আমি আৰু একেধৰণৰ কথা নাভাবোঁ এই বন্ধু হিচাপেই থাকিম কেতিয়াবালৈ কিবা হ'লেও হ'বগৈ পাৰে আৰু তেনেকৈ মোৰ ইভেন এওঁৰ লগতো মোৰ তেনেকৈ প্ৰথম প্ৰথম বন্ধু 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 সম্পৰ্কই আছিলে এওঁ মোৰ লগত থাকি গ'ল কাৰণে হয়তো মই তেওঁৰ লগত বিয়া হ'লোঁ যদি তেওঁ কেনেবাকৈ বৰ হৈ পেলাই দুবছৰ মানতে আঁতৰি দিলেহেঁতেন মই তেনেহ'লে মোৰ ফালৰ পৰা আগনাবাঢ়িলোহেঁতেন চাগে এই তেনেকৈ মই খুব হেৰি মানে বন্ধুপ্ৰিয় মানুহ ইমান বৰ বেছি ভাল লাগে কিন্তু বৰ তেনেকুৱা প্ৰেম তেনেকুৱাকৈ নাছিলে বাৰু টাইপ কৰা মোবাইলত মেছেজ আহে নহয় টিং কৰিলে আৰু মোবাইল টিং নকৰালৈকে যে এনেকৈ ভাবি থকা যায় নহয় আৰু লেণ্ডফোন আছিলে লেণ্ডফোনত দীঘলীয়াকৈ মই এজনৰ লগত কথা পাতিছিলোঁ কথাহে পাতিছিলোঁ ভাল লগা থাকেই ন ক্ৰাছ কৰিছোঁ আৰু ভাল লাগে আৰু সেই মানে বহুত দিনৰ মূৰত ফোন এটা আহিলে ভাল লাগে যে সেই ধৰণৰ কিছুমান আছিলে আৰু তাৰপিছত এই তেনেকৈ ভাল লগা আৰু মানে জমনি বুলি নহয় ভাল লগা কিছুমান থাকেতো ফোনটো আহিলে ভাল লাগে কথা পাতি ভাল লাগে আৰু আজিকালিতো গমেই পায় কোনে ফোন কৰিছে কি কৈছে ট্ৰু কলাৰটো ওলাই যায় কোনে ফোন কৰিছে কিন্তু তেতিয়া মানে ফোনটো বাজিলে ভবা হয় নহয় এইটো সময়ত কিজানি ফোন কৰিছে নেকি হেল্ল' বুলি ক'লে সিফালে যে হেল্ল' এনেকৈ কৈ দিয়াৰ লগে লগে যে মনৰ ভিতৰত যে টিংকে তাঁৰ বাজি যায় তো সেইটো এটা ভাল লগা থাকে আৰু সেইবোৰ সেয়া আৰু কাজিয়া হয় নোহোৱাকৈ নাথাকে কেতিয়াবা কেতিয়াবা কোনো কাৰণো সংসাৰত কাজিয়া নলগাকৈ থাকে ভিনদৰ ভাল লগা গুণ বুলি ক'লে তেওঁ বৰ অৰ্গেনাইজ মানুহজন হেৰি পৰিপাটিকৈ কামবোৰ কৰে আৰু যিটো কামত লাগে তেওঁ মানে একাগ্ৰতা আৰু নিষ্ঠাৰে কামটো কৰে সেইটো আৰু অৱশ্যে মই অকণমান ইমানখিনি যদি পাইছোঁ তেওঁ চাগে মোৰ কাষে কাষে থকাৰ কাৰণেই মই ইমানখিনিলৈ আগবাঢ়িব পাৰিছোঁ মানে খুব ইনস্পায়াৰ কৰে সেয়াই আৰু ভাল লগা সেয়াতো থাকেই আৰু অৱশ্যে ইজনে সিজনৰ ইনস্পিৰেশ্যন নহ'লেনো ক'ত কোনোবা আগবাঢ়িব পাৰে সেইটোৱে কথা তাৰপিছতে আৰু তেওঁৰ বেয়া লগা বেয়া লগাটো ঢেৰ থাকে আৰু
মোৰ মানুহজনে বেয়া লগা মানে কথাটো হল খুব নাম পাহৰে এটা তেওঁ ভিডিঅটো কৈছে কাবা আগত কয়ো এই ইমান নাম পাহৰে মই ধৰা এটা তুমি আহিলা মই যদি মইতো কালি কৈছোঁ যে কাইলৈ মংগলদৈৰ ভাস্কৰ বুলি ল'ৰা এজনে মোৰ ইণ্টাৰভিউ ল'বলৈ আহিব হ'ল মই যদি তেওঁ এতিয়া কলেজৰ পৰা অহাৰ পিছত মই যদি কওঁ যে ভাস্কৰে মোৰ ইণ্টাৰভিউ ল'বলৈ আহিছিলে অঁ অঁ বুলি কৈ ধৰিব তাৰপিছতে কোন ভাস্কৰ মই যদি কওঁ এই ইউটিউবাৰ যে মংগলদৈৰ কেতিয়া কৈছিলা এনেকৈ কৈ দিব মানে পাহৰিলে চেচ মানে আচলতে হয় তেওঁ কয় যে মই বিভিন্ন বিভিন্ন কামত থাকোঁ কলেজৰ প্ৰেছাৰ বেছি সেইকাৰণে মানে কামে কামে নিজৰ নিজেও এক্টিং কৰে তো সেইটোৰ ফালেও অকণমান ব্যস্ত হৈ থাকে কয় কিন্তু আমিওতো ব্যস্ত হৈ থাকোঁ মোৰ কথাটো হৈছে মইতো ব্যস্ত হৈ থাকোঁ মই যে নাপাহৰোঁ তুমি কেলৈ পাহৰি থাকা তুমি মানে মই মানে খুব সেইটো কথাতে আমাৰ কাজিয়া লাগে তুমি কেলৈ ইমান অন্য মনস্ককৈ থাকা মই কথা ক'লে কিয় গুৰুত্ব নিদিয়া সেইটোৱে আৰু তাৰ বাহিৰেতো আমাৰ আৰু পৰিয়ালৰ হেৰি এতিয়া আমি যেতিয়া দুখন ঘৰ আমি দুজনে যেতিয়া আমি এটা সম্পৰ্ক কৰিছোঁ ন আমাৰতো মিতিৰ কুটুমো ঢেৰ থাকে মামাৰ মামা পেহী কিবা কিবি মাৰ ফালৰ দেউতাৰ ফালৰ মনত ৰাখিবলগীয়া হয় বিভিন্ন সময়ত আমি যদিও আমি আমাৰ নিজৰ কেৰিয়াৰত ব্যস্ত হৈ আছোঁ কাম কৰি আছোঁ কিন্তু আমাৰতো সম্পৰ্ক নিজৰ ৰিলেটিভছ বা এনেকৈ পৰিয়ালটোৰ লগতো সম্পৰ্ক ৰাখিব লাগিব তেনেকুৱা ক্ষেত্ৰত বহুত নাম পাহৰে লাজ পাই যাওঁগৈ মানুহৰ আগত কেতিয়াবা পটককৈ চিনাকি কৰি দিবলৈ হয় মুখখনত ডাঙৰ কুৱেশ্যন মাৰ্ক এটা লাগি থাকে কোনবা আছিলে মই গম পাওঁ আৰু চিন নাই পোৱা মানে তেনেকুৱাত মানে ভিতৰত অকণমান তেনেকৈ সেয়াই সেইটো অকণমান পাহৰা নাম পাহৰা যে সেইটো অকণমান বেয়া পোৱা কথা আৰু আপোনাক মৰমত কি বুলি মাতে মুনু বুলি বুলি মাতে মানে আপুনি বনোৱা কি খাই ভাল পায় মই বনোৱা মই মুৰ্গী মাংসই হওক বা কিবা তেনেকৈ বেলেগ মাংস নাম ক'ব নাপায় মুৰ্গী মাংস হেৰি ফ্ৰাই বনাওঁ অকণমান খুব খুব মই মচলা চচলা দি পেলাই বনাবও নাজানো আৰু নাখাওঁ আমি মানে তেনেকৈ তেনেকৈ বনালে ভাল পায় খাই কিজানি আৰু ভাল পোৱা যেন লাগে নকয় মুখে কেতিয়াবা কয় কেতিয়াবা কয় যিহেতু তেনেকে ডাইলগ আচলতে মনত নাথাকে ডেইলি ডেইলি স্ক্ৰিপ্ট আহেতো পৰপুৰুষৰ কথাটো মই খুব কওঁ ডাইলগ বুলি নহয় তুমি পৰপুৰুষৰ মোৰ ওচৰত বহিয়ে থাকিব নালাগে কিয় বহি আছা মই একদম ভাল নাপাওঁ দেই এইবিলাক কথা এইবিলাক অংক মোৰ লগত নচলিব আঁতৰি যোৱা কিন্তু কেকেটাৰ লগতো জমনি খাই থাকে অঁ কেকেটাৰ লগত জমনি জোকাই থাকে জোকাই থাকে এইটো কথা শুনিব বিচাৰিছোঁ।